হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চেনেল হুইচ ইজ সুদর্শনা ওয়াটার প্রমোশন। আপনাদের সকলকে পুনর্বার স্বাগতম জানাইছো আমার ইউটিউব চ্যানেল সুদর্শনা ওয়াটার পোলে। হয় আজি থার্সডে, গতিকে থার্সডে ভিডিও হইতে পুনৰ আপোনালোকৰ আগলৈ আনিছো নতুন নতুন কালেকশন। আজি ভিডিওটোত খুব নতুন কিছুমান মেটেৰিয়েল আপোনালোকে পাব, গতিকে একদম ধামাকা হবলৈ গৈ আছে ভিডিওটো। আপোনালোকে হেকলকে চাব, ভাল লাগিলে আপোনালোকৰ বন্ধুবৰ্গ ফেমিলি মেম্বাৰ্ছৰ লগত শ্বেয়াৰ কৰি দিবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু লগতে আপোনালোকে গিভ এৱেত পাৰ্টিচিপেট কৰিব পাৰিব। আমাৰ গিভ এৱে দি থকা হৈছে সুদৰ্শনা ৱাৰ্ডৰোবৰ ফালৰ পৰা ফ্ৰী অফ কষ্টত কাপোৰ দিয়া হৈছে। আপোনালোকে মাত্ৰ কমেণ্ট কৰিব লাগিব আমাৰ কমেণ্ট ছেকশ্যনত আপোনালোকৰ অভিজ্ঞতা। আপোনালোকে যদি আমাৰ পৰা লৈছে বা নাইও লোৱা, আপোনালোকৰ অভিজ্ঞতা বা আপোনালোকে আমাৰ ভিডিঅ' চাই কেনেকুৱা পালে সেই বিষয়ে কমেণ্ট কৰিব। আৰু লগতে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব, বেল আইকন ক্লিক কৰি থব লাগিব। যেতিয়া আপোনালোকে কমপ্লিট কৰিব তেতিয়া আপোনালোকৰ যি কমেণ্ট সেই কমেণ্টটো আমাৰ গিভ এৱে কাৰণে কাউণ্ট হৈ যায় আৰু আপোনালোকো হ'ব পাৰে লাকি উইনাৰ এটকাও নিদিয়াকৈ এযোৰ সুন্দৰ কাপোৰৰ। গতিকে আজিও দিম, আজি ভিডিঅটো আপোনালোকে পাব, ভিডিঅটো শেষলৈকে চাব বুলি আশা কৰিলো। আৰু আজি মই কৈছো আৰম্ভণিতে খুব নতুন কিছুমান কালেকশ্যন লৈ আহিছো। আৰু এইখিনিতে কওঁ, আমাৰ আপোনালোকে শ্ব'ৰুমৰ পৰা বিয়া বজাৰ কৰিব পাৰিব। বিয়া বজাৰৰ ক্ষেত্ৰত বিশেষ উপহাৰ দিয়া হয়। সম্পূৰ্ণ বিয়া বজাৰ কৰিলে মেইন ছেটযোৰৰ সৈতে আপোনালোকে সম্পূৰ্ণ বিয়া বজাৰ কৰিলে নোৱনি সাজযোৰ এপাত অসমীয়া গহনা গামখাৰু আমাৰ ফালৰ পৰা উপহাৰ হিচাপে লাভ কৰিব। আৰু আপোনালোকে সম্পূৰ্ণ নকৰিলেও এক নিৰ্দিষ্ট এমাউণ্টৰ পাছত আমাৰ ফালৰ পৰা এক উপহাৰ লাভ কৰিব। গতিকে আহিব পাৰিব, মই পাটৰ কাপোৰৰ ক্ষেত্ৰত কৈছো এইখিনি, আহিব পাৰিব, আমাৰ তাতে চাব পাৰিব। নতুন নতুন কালেকশ্যন আপোনালোকে পাব, আমাৰ প্ৰাইচ ফিক্স পাব, কিন্তু পিয়ৰ পাটৰ চিল্ক মাৰ্ক লেপ টেষ্টৰ ৰিজাল্টৰ সৈতে এযোৰ পাটৰ কাপোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। আৰু যিমান পাৰো সিমান ৰিজনেবল প্ৰাইজত দিবলৈ চেষ্টা কৰোঁ দেই, যিমান পাৰো সিমান ৰিজনেবল প্ৰাইজত দিবলৈ চেষ্টা কৰোঁ। গতিকে আহক আপোনালোকে চাওকহি আমাৰ তাতে নতুন নতুন কালেকশ্যন। আৰু মানে আমাৰ যিহেতু নতুন দোকান, বহুত পুৰণা নহয়, গতিকে একেবাৰে নতুন কালেকশ্যন বিলাকে আপোনালোকে পাব। আৰু আমাৰ বহুত বেছি ৰানিঙত থাকে, সেইকাৰণে একেবাৰে পুৰণা কালেকশ্যন আপোনালোকে নাপায়। বা যি কি নহওক, বহুতৰ মনত হয়তো ধাৰণা হৈছে, নতুন যিসকলে চাইছে, যে তেওঁ দোকানৰ কথা কলে, কিন্তু দোকানখন আছে কত? হয়, দোকানখন আছে আমাৰ যোৰহাটত, যোৰহাট অল্ড বালিবাটৰ আমাৰ দোকানখন আছে। যোৰহাট অল্ড বালিবাটৰ আপোনাৰ গড়ালিত থকা পাঞ্জাব নেশ্যনেল বেংকৰ কাষৰ ৰাস্তাটো হৈছে অল্ড বালিবাট। অল্ড বালিবাটেদি গৈ আপোনালোকে মিডল পইণ্টতে সুদৰ্শনা ৱাৰ্ডটো দেখা পাব। গতিকে আহক এবাৰ আমাৰ তালৈ। আৰু যদি মই কৈ দিয়াটো আপোনালোকৰ লোকেশ্যনটো উলিওৱাৰ অসুবিধা হৈছে, গুগলত সুদৰ্শনা ৱাৰ্ডটো ফ্ৰম আছাম মাৰিলে আপোনালোকে লোকেশ্যনটো পাব। যি কি নহওক, দেৰি নকৰো, বলক আজি যাওঁ ভিডিঅ'ৰ মাজলৈ। প্ৰথমে আপোনালোকে লৈ আহিছো খুব সুন্দৰ এই প্ৰিণ্টটো, বাটিক প্ৰিণ্ট বুলি কোৱা হয়, খুব সুন্দৰ কালাৰফুল সুন্দৰ যোৰা। আৰু এইটো খাদী কটনৰে যোৰা হয় আৰু ইয়াতে কালাৰফুল হয়, খাদী কটনটো কালাৰফুল হয় আৰু তাতে বাটিক প্ৰিণ্ট কৰা হৈছে, খুবেই বেছি ধুনীয়া। আৰু গৰমত পিন্ধিবলৈ যে খুব ভালেই আৰু বহুত এটা ৰয়েল লুক দিয়ে এই কাপোৰযোৰে, এটা ৰয়েল লুক দিয়ে। আৰু আপোনালোকে পোনপ্ৰথমবাৰ কাৰণে অনলাইনত আপোনালোকে দেখা পাইছে এই সুন্দৰ যোৰাটো, বহুতেই বেছি ধুনীয়া হয়, এলিগেণ্ট হয়। আৰু চাদৰখন একদম কমপ্লিট কৰাই আছে। এইটো কালাৰটো হৈছে ৱাইন কালাৰ, ৱাইন কালাৰ হয়, খুব ধুনীয়া হয়। আপোনালোকে মই কৈছে স্কুল কলেজৰ বা ৱৰ্কিং লেডিসকল যিসকলে মেখেলা চাদৰ সাধাৰণতে পৰিধান কৰে তেওঁলোকক কাৰণে একদম খুব ধুনীয়া ধুনীয়া কম প্ৰাইজতে মই 1000 ৰুপিজৰ ভিতৰত ধুনীয়া ধুনীয়া মেখেলা চাদৰবিলাক আপোনাৰ দেখাবলৈ চেষ্টা কৰি আছো। আৰু এই কাপোৰযোৰৰ মূল্য অনলি 900, অকল 900 হ'ব এই কাপোৰযোৰৰ মূল্য, অনলি 900। গতিকে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে। এইখন আছে মেখেলা, চাওক, এখন মেখেলা আৰু এইটো আহি যাব ইয়াৰে ব্লাউজ পিচ, অনলি 900, একেবাৰে নতুন মেটেৰিয়েল, নতুন আপোনাৰ প্ৰিণ্ট হয় আৰু খুব সুন্দৰ প্ৰাইজত আপোনালোকলৈ আগবঢ়াইছো। যদি ভাল লাগে স্ক্ৰীনশ্বট মাৰি আমাক হোৱাটছআপ কৰক, স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক, অনলি 900। মই অনলাইনত অনাৰ আগতে অফলাইনত আপোনাৰ কাষ্টমাৰ ৰেচপণ্ডটো চাওঁ আৰু কাষ্টমাৰ এইটো সাংঘাতিক ৰেচপণ্ড পাইছে অফলাইনত। তো যেতিয়া ভাল ৰেচপণ্ড পাওঁ তেতিয়া গম পাওঁ যে কাষ্টমাৰে ভাল পাইছে বস্তুটো, মেটেৰিয়েলটো। যিহেতু সেই অফলাইনত কাষ্টমাৰসকলে চুই চায় কাপোৰটো, চুই চায় বা সম্পূৰ্ণ চাই মেলিহে নিয়ে। গতিকে কিছুমান এনেকুৱা কাষ্টমাৰ আছে, এনেকুৱা এই মানে মেটেৰিয়েলটো এবাৰ নি আকৌ দুযোৰ তিনিযোৰ লৈ গৈছে, পিন্ধি ভাল পাইছে। তো এইটো য়েল্ল' কালাৰ আৰু যেতিয়া অফলাইনত ছাকচেছ হওঁ তেতিয়া অনলাইনত আপোনালোকৰ কাৰণে ধুনীয়াকৈ নিশ্চিন্তকৈ আনিব পাৰোঁ যে য়েছ, মানুহে ভাল পাব। য়েল্ল' কালাৰ অনলি 900, খুব সুন্দৰ, কিন্তু একদম এলিগেণ্ট, মই কৈছো নহয় আনকমন, একেবাৰে এলিগেণ্ট, আপোনালোকে একেবাৰে খুব ধুনীয়াকৈ ব্যৱহাৰ কৰিব পৰা যোৰা মই লৈ আহিছো।
স্পেশিয়ালি ওয়ার্কিং লেডি সকলৰ কাৰণে অনলি 900 অনলি 900 এটা সব কালার গিতা মানে ইমানে বেছি দুনিয়া কালার কৰা খাদিত আপোনাৰ বাটিক প্ৰিন্ট কৰা হৈছে খুবেই বেছি দুনিয়া আৰু একেবাৰে সফট কোৱালিটি একদম সফট আপোনালকে লৈছক আনকমন যদি এনেকুৱা কাপোৰ পিন্ধিব বিচাৰিছে আনকমন দে এবিলা আনকমন সবকে কোৱা নাযায় যিটো সঁচাকৈ পৃথক হয় যিটো পাবলৈ নাথাকে সেইটোৱে আনকমন হৈ পৰে আৰু এইটো হৈছে আনকমন এটা জোৰা আৰু পুন প্ৰথমবাৰ কাৰণে আপোনালোকৰ আগলৈ আনিছো অনলি 900 অনলি 900 একেবাৰে পানীচাই দামত লাভ কৰিছে বুলি মই কম মেখেলা আৰু ব্লাউজ আৰু প্ৰতিটো কাপোৰতে এটা ডুৱেল আপোনাৰ শাইনিং এটা থাকিব बेलेग बेलेग कपड़ परिधान लगे बेलेग बेलेग प्रिंटर कपड़ परिधान पे डिजाइनर कपड़ परिधान लगे ভালো লাগে আৰু আপোনাৰ ওয়ার্ডরোবটো হোনি হোৱানো আৰু মহিলাৰ সাধাৰণতে কাপোৰৰ প্ৰতি দুৰ্বলতা আছে আৰু সকলোৱে অলপ মানে এনেকুৱা কাপোৰ পিন্ধিব বিচাৰে যিবিলাক কাপোৰ ধৰক পৃথক লাগে দেখিলে গতিকে এনেকুৱা যো কাপোৰ এইযো কাপোৰ আপোনালোকে ল'ব পাৰে খাদিৰে হয় খুব সুন্দৰ কাপোৰ আৰু বহুত বেছি ধুনিয়া এইটো সব সোপা ক্লোজ আপকে দেখাই দিছো সব বহুত বেছি ধুনিয়া ফিনিশিং বহুত বেছি ভাল পাব একদম আপোনাৰ बहुते बेसी धुनिया ओनली 900 खादी एकदम सुंदर जोरा फिनिशिंग बहुत ভাল পাব আৰু একদম সফট কোৱালিটি মই জানো এই কাপোৰটো দেখুৱাৰ লগালগ এতিয়া উঠি পৰি লাগিব মানুহে লবলৈ কাৰণ কাপোৰটো অফলাইনৰ যেটো মই ৰেসপন দেখিলো তাতে গম পালো যে এই কাপোৰটো কিন্তু অনলাইনত সাংঘাতিক মানুহে বিচাৰিব আৰু মই ষ্টেটাসত লগাইছিলো এই ভিডিওটো কৰাৰ আগত অলৰেডি আমাৰ কেবাজৰ কাপোৰ বুক হৈ গৈছে গতিকে যদি আপোনালোকেও লব বিচাৰিছে ভাল পাইছে তেনেহলে সোনকালে সোনকালে আপোনালোকৰ পছন্দৰ কাপোৰযোৰ আপোনালোকে নিজৰ কৰি লওক ইয়া দেখালো খুব সুন্দৰ বাটিক প্ৰিন্টৰ খাদিৰ জোৰা প্ৰাইছ অনলি 900 একেবাৰে ৰিজনেবল প্ৰাইছ আৰু আপোনালোকে আমাৰ তাতে ৰিজনেবল প্ৰাইছতে মেখেলা চাদৰ ব্লাক লাভ কৰিব তাৰ পিছত এতিয়া মই দেখাও আপোনাৰ হাতে বোৱা খুব সুন্দৰ কটন সিল্কৰ এটা জোৰা চাওকচোন এইটো কালাৰটো হৈছে নেভি ব্লু हाते बुआ कटन सिल्कर जोरा नेवी ब्लू आरो इयाते जिखिनि आपुना काम करा आसे तामागुना काम करा आसे ताते स्काई ब्लू काम करा आसे बहुते बेसी धुनिया एटा जोरा हय आरो ए जोराटु आपुनालके आजि आमार प्रा लबो पारिबो ओनली 1300 रुपीस 1300 टका गिटा साइड पारि 1300 रुपीस आर आपुनालके आमार प्रा लबो पारिबो एखन आसे इयारे मेखेलाखन 38 पाना बहल हबो आरो लगत एटु आइ जाबो इयारे ब्लाउज पीस এতিয়া মই আপোনালোকক দেখাবলৈ লৈছো আন এটা জোৰা সকছন খুবেই ধুনিয়া জোৰা হয় এবিলাক হাতে বোৱা জোৰা হয় কালৰটো বহুত বেছি ধুনিয়া ৰয়েল ব্লু কালৰ আপোনালোকে পিনি খুব ভাল পাব ৰয়েল ব্লু কালৰৰ বহুত বেছি ধুনিয়া এটা জোৰা হয় এটো হৈছে স্টেপল কটনৰ জোৰা ৰয়েল ব্লু ৰয়েল ব্লু আপোনাৰ স্কাই ব্লু আৰু তামাগুনাৰ কাম কৰা আছে মাঝে মাঝে এনেকে বুটাৰ কাম কৰা আছে গুটে গাটোতে বুটাৰ কাম কৰা হৈছে আৰু এইকেইটা হৈছে সাইড পাৰি খুব সুন্দৰ জোৰা হয় স্টেপল কটনৰ জোৰা হয় আৰু আপোনালোকে এই জোৰাটো আমাৰ পৰা লাভ কৰিব 1250 টকা এখন আছে মেখেলা 38 পানা বহল মেখেলা হব আৰু এটো আহি গলি আৰে ব্লাউজ পিস হাতে বোৱা স্টেপল কটনৰ জোৰা 1250 টকা এটো আহি গল ৰানী পিংক কালৰ এটো খুব সুন্দৰ জোৰা হয় ৰানী পিংক কালৰ জোৰা হয় এই জোৰাটো আপোনালোকে লব পাৰিব 1250 টকাতে খুব ধুনিয়া জোৰা 1250 টকাতে লব পাৰিব এটো ব্লেক কালৰ আৰু আপোনাৰ হোৱাইট হুতাৰ কাম কৰা আছে বহুত বেছি ধুনিয়া গুটে গাটোতে এনেকে বুটা আছে ৰানী পিংকৰ এটা সুন্দৰ জোৰা এইটা হৈছে সাইড পাৰি প্ৰাইস হৈছে 1200 আপোনাৰ 50 ৰুপিস এখন আছে মেখেলা লগত ব্লাউজ পিস থাকিব বহুত বেছি ধুনিয়া কিন্তু আপোনালোকে লব পাৰে ধুনিয়াকৈ আৰামসে এবিলাক ধুলেও একো নহয় ধুনিয়াকৈ ৰাফ ইউজ কৰিব পাৰে এটো হৈছে ইয়াৰে ব্লাউজ পিস তাৰ পিছতে পিওৰ কেছা পাটৰ এটা জোৰা মই দেখাও
पियोर कैसा पटर जोड़ा मैं एबार आनी तार पद इन मानी मानने विचार तार पद बनार्डार कर बन मैं देखा गई माल्टी कलर बहुते बेसि धुनिया पियोर कैसा पटर जोड़ा ये जोड़ा मूल्य हम दुहजार टका एनेके माल्टी कलर पियोर कैसा पटर है खुबे बेसि धुनिया तलत एनेके माल्टी कलर बुटार काम करा आसे आरो एकदम सॉफ्ट है एकटा आसे साइड पर एक बारे सॉफ्ट है क्वालिटी तो एकदम सॉफ्ट क्वालिटी अपना पिंधि भाल पाबो धुई भाल पाबो माने बहुत बेसिये धुनिया कपूरजोर बहुते बेसि धुनिया भल लगे अपना स्किन चुन मारि ह्वाट्सअप करक एक मेखला भाद माह जीत चलि गति के भाद माह बगा जो अपने एने कपूर पिंधि विचार से लब पे हाते बुआ खूब सुंदर जोड़ा कैसा पटर जोड़ा जो भल लगे स्किन चुन मारि ह्वाट्सअप करक तार पास इतना मैं अपना देखा लो जा सिल्कर्णा सिल्कर्णा खूब सुंदर सुंदर जोड़ा आज अपना आनीस प्रथम देखा विचार एटा नतुन डिजाइन टसर काम डाइट टसर सब प्रथम देखा सिल्क मार्क खुबे बेसि धुनिया नतुन डिजाइन डाइट टसर जोड़ा और कन्ट्रास्ट है आसल कन्ट्रास्ट अपना पुन प्रथम बार देखा आसल कन्ट्रास्ट सुंदर जोड़ा और एनेके माजे माजे एनेके बुटा सब बुटा आसे एक बारे बिंदिया कृति बुटा आसे कलर तो स्काई ब्लू आसल तो ह्वाइट ह्वाइटर ऊपर एनेदरे खूब धुनिया सब हामुकर दरे एटा डिजाइन करा बहुत आनकमन लगे डिजाइन तो और ये जोड़ा तो आज आपनालोके आमार पर लब पारिबो 5800 टका एक गिटा साइड पारि बहुते बेसि धुनिया एटा जोड़ा 5800 टका आपनालोके एकेबारे नतुन डिजाइनर नतुन अराइवल नतुन डिजाइनर एटा जोड़ा आपनालोके पुन प्रथमबारे अनलाइन साइसे आपनालोके लब पारिबो मात्र 5800 टका लगत सिल्क मार्क पाबो पियोर टसर है लगत सिल्क मार्क पाबो और ब्लाउज तो आई जाबो कन्ट्रास्ट ब्लाउज तो आई जाबो ह्वाइट ठीक है तार पिसर एतिया मैं एटा देखाओ आरो एटा खूब बेसि आमार शोरूमते डिजाइन तो प्रस्तुत करा है आरो बहु बाइदे अर्डर करिसिले डिजाइन जेतिया मैं आपनलोक देखाइसिले एकदम हेवी एटा डिजाइन है आरो आपनलके इच्छा करिले कलर मिला आपनलके पसंद करिब पारिबो लगत आपनलकर सिल्क मार्क थाकिबो ए कपूजर मूल्य हब 6900 टका ए कपूजर मूल्य हब 6900 टका बहुत बेसि हेवी सक पूरा हेवी काम करा आसे पूरा हेवी काम करा सुदर्शना तात घरते प्रस्तुत करा हासे ए जुरा तो एकदम कलर तो बहुत बेसि धुनिया आरो मय जेतिया लास्ट देखाइसिलु ए जुरा तो कलर तो अलग बेलेग आसिले तेतिया लोकाल केबागराकियो बुकिंग करिसिले बनाबोले अर्डर करि थो आसे आरो आजि एजुर आहिसे गति के मैं बोलो देखा दू कारण ना अर्डार गुस जाए अनलाइन देखा बोले थकी जाए खुबे बेसि धुनिया प्राइस 6900 6900 टका बहुत बेसि एलिगेन्ट एक साइड पारि एलिगेन्ट एजु कपू जो अपने लो विचार से यू लोब पे एक मेखला 38 पाना बहल मेखला हब और थकबारे ब्लाउज पीस देखिसेने ये ब्लाउज पीस खूब धुनिया तार पास इतना मैं अपना देखा लैस 50-50 जोड़ा बाबरे 50-50 जोड़ा किमान मानु विचार बहुत बेसि डिमांड 50-50 जोड़ा सो आज 50-50 जोड़ा अपना देखा लैस ब्लेक एकदम सम्पूर्ण रेडी टू वेयर कर 17000 हम डांगर डांगर गस बुटा एक बारे 50-50 मानी इतना टस और मुगा बुआ एबानी टस एबानी मुगा और अपने मैं अपना कैसो इतना मैं भिडिओ करके पारिसे कपूरजो कि एलिगेन्ट है जेतियालेके आपनलके कपूरजोर माने कोनोबाय नकय जे एजु नहय मुगा आपनलके धरिब नरे कारण इमानै धुनिया फिनिशिंग आरो एकेबारे मुगा मुगा गुटे कपूरजोर गुंधाय आसे एकदम स्मेल तो माने बहुत धुनिया लागिसे जेतु मुगा कपूरजोर सकलै लबोले अकमन अखुबिदा हय गतिके आपनलके एनका 50-50 जुरा लबो पारे प्राइस आसे इयार 17000 टका हय जेतु पियोर मुगा इया दिया हयसे पियोर टस दिया हेकारे प्राइस तो अलग बेसिये हय कारण मुगार केजी जिसके मुगार लगत माने जड़ित होते जाने 22000 पर स्टार्टिंग गति के मुगार केजी बहुत दाम है एक केजी मुगार दाम गति के खूब सुंदर एटा जोड़ा अपना पाई आसो 17000 टका सम्पूर्ण रेडी टू वेयर कर विशेषको एक कपूरजो गस बुटाटे ब्लेक कलर बहुत बेसि धुनिया कर
গোটে কলকা কলকা সৰু সৰু কলকা কলকা দিয়া আছে গোটে গাটোতে আৰু কাপোৰযোৰ বহুত বেছি এলিগেণ্ট আপোনালোকে যলৈকে পিন্ধে যাওক মানুহে সুধিব যে এই কাপোৰযোৰ সঁচা মানে ইমান এলিগেণ্ট লাগিছে কিয় কিয় প্ৰশ্নটোৰ উত্তৰটো এটাই কাৰণ এই কাপোৰযোৰত মুগা মিক্স আছে পিয়ৰ মুগা মিক্স আছে এখন মেখেলা পিয়ৰ মুগা মিক্স আছে আৰু মেখেলাখনো একদম আঁঠুৰ ওপৰলৈকে বুটা থাকিব ঠিক আছে আৰু ব্লাউজটো আমি কাম কৰিয়ে দিছো অলপ ব্লাউজটো ডাঙৰকে দিছো আহল বহলকে দিছো ব্লাউজটো আৰু ব্লাউজৰ হাতত এনেকে কাম থাকিব এইজো মার্কেট প্রাইস আপোনাৰ প্ৰায় 20ৰ পৰা 22000 ভিতৰত হ'ব 50-50 জোৰা কিন্তু 20ৰ পৰা 22000 ভিতৰত হ'ব আমাৰ ওচৰ আপোনালোকে মাত্ৰ 17000 টকাতে পাব আৰু এই কাপোৰযোৰ ধেমাজিত প্ৰডাকচন কৰা আছে ধেমাজিত বোৱা হৈছে তাৰপিছতে পিয়ৰ পাটৰ এটা জোৰা দেখাও এটা এই কালারটো মানে পেৰট গ্ৰীণ এই কালারটো প্ৰায় 7-8 গৰাকী মান বাইদেউ মানে মোক কৈ আছিলে পাটৰ কাপোৰ এই কালারটোত লাগে পেৰট গ্ৰীণ আৰু এটো ডুয়েল কালার কৰা আছে একচুৱেলি খুবেই সুন্দৰ হয় আৰু কালারটো মানে বহুত বেছি ধুনীয়া লাইট গ্ৰীণ মানে গতিকে বহুতে বেছি ধুনীয়া লাগিছে কালারটো সব এই কালারটো সবচেয়ে বহুত বেছি ধুনীয়া আৰু গাটো এনেকে কলকা আছে আৰু মই পুনৰ কৈ দিছো এটো ডুয়েল হয় কালারটো ডুয়েল হয় একদম পেৰট গ্ৰীণৰ লগত আপোনাৰ সি গ্ৰীণ মৰা হৈছে খুব সুন্দৰ এটা কালার কম্বিনেশ্যন হৈছে কাপোৰযোৰ আৰু কাপোৰযোৰ একচুৱেলি থাৰ্ড ছেট হয় আপোনালোকে কইনাক 3 নম্বৰ ছেট হিচাপে দিব পাৰে অথবা আপোনালোকে কইনাই জোৰোণতো পিন্ধিব পাৰে তাৰ ওপৰঞ্চি মাক বায়েক নবৌয়েক তেওঁলোকে বা বান্ধৱীয়ে যদি কোনোবাই কেৰি কৰিব বিচাৰে এনেকুৱা ল'ব পাৰে বা আপোনালোকে গিফ্ট দিব বিচাৰিলেও ল'ব পাৰে এইযোৰ থাৰ্ড ছেট হয় এইটো আপোনাৰ প্ৰায় 13000 টকাৰ হয় আপোনালোকে 10500 টকাত আমাৰ পৰা ল'ব পাৰিব 10500 টকাত ল'ব পাৰিব আৰু লগত আপোনালোকে লেব টেষ্টৰ ৰিজাল্ট পাব লেবৰেটৰী টেষ্টৰ ৰিজাল্ট পাব পিয়ৰ যে লগত চিল্ক মাৰ্ক থাকিব বাৰ কোড থাকিব টেট মাৰ্ক থাকিব গোটেইখিনি থাকিব আপোনালোকে ল'ব পাৰিব এইযোৰ 100% পিয়ৰ পাটৰ যোৰা মাত্ৰ 10500 টকাত এইযোৰ হৈছে থাৰ্ড ছেট কালাৰটো মানে একদম বহুত বেছি এলিগেণ্ট একদম লাইট কালাৰ সকলো বয়সৰ মানুহকো শ্বুট কৰিব সকলো কালাৰৰ মানুহকো শ্বুট কৰিব আপোনালোকে যদি ল'ব বিচাৰিছে ল'ব পাৰে কাৰণ আগতে এবাৰ মই পেৰট গ্ৰীণত আনোতে লগালগ মানুহে লৈ লৈছিলে সেইকাৰণে আজি পুনৰ এযোৰ পেৰট গ্ৰীণ আপোনালোকলৈ আনিছো আৰু আপোনালোকে এইখিনিটো কওঁ আপোনালোকে টছৰ কালেকশ্যন বা পিয়ৰ পাটৰ কালেকশ্যন যিসকল দূৰৰ হয় আপোনালোকে যদি আমাৰ শ্ব'ৰুমত আহি চাবলৈ অকণমান অসুবিধা হয় আপোনালোকে ভিডিঅ' কলৰ মাধ্যমতো চাব পাৰিব ল'ব পাৰিব কাৰণ তেনেকৈও বহুত মানুহে আমাৰ পৰা লয় আপোনালোকে মাত্ৰ আমাক হোৱাটছএপ কৰিব আমি আপোনালোকক নম্বৰ দিম আপোনালোকে ভিডিঅ' কল কৰি চাব পাৰিব এইখন আছে মেখেলা মেখেলা 38 পান্না বহল হব আৰু এইটো আহি যাব ব্লাউজ পিচ বহুত বেছি এলিগেণ্ট এযোৰ কাপোৰ বহুত বেছি আৰু যোনে পাব যোনে ল'ব তেওঁ কিন্তু পাৰ্চেলটো পোৱাৰ পিছতে ক'ব জাষ্ট ৱাও চ' যি কি নহওক এইযোৰ প্ৰাইচ হ'ব 10500 10500 টকা এতিয়া মই এইযোৰ দেখাব লৈছো এইযোৰ কাপোৰ এইযোৰ হৈছে চাদৰখন পিয়নুনি লগত চিল্ক মাৰ্ক পাব দেই চাদৰখন পিয়নুনি আৰু মাল্টি কালাৰ বুটা কৰা আছে মাল্টি কালাৰ বুটা মেইনলি মই য়েল্ল' ওপৰত ফ'কাছ কৰিছো য়েল্ল' কালাৰটো দিলে এনেকুৱা নুনি কাপোৰবিলাকৰ য়েল্ল' কালাৰটো দিলে খুব ভাল লাগে য়েল্ল' আৰু মেৰুণ খুব বেছি ধুনীয়া এখন আছে মেখেলা আৰু ইয়াৰ মূল্য হ'ব 4900 ইয়াৰ মূল্য হ'ব এখন আছে মেখেলা এইটো আহি গ'ল ব্লাউজ পিচ 4900 ইয়াৰ মূল্য হ'ব যদি ভাল লাগিছে আপোনালোকে ল'ব পাৰিব গোটেই গাটোতে এনেকৈ সৰু সৰু বুটা আছে এইকেইটা আছে চাইড পাৰি 4900 তাৰপিছত এতিয়া মই আপোনালোকক দেখাবলৈ লৈছো কেঁচাপাত কটনৰ এটা সুন্দৰ যোৰা এইটো কালাৰটো হৈছে ক্ৰীম কালাৰ এই কালাৰটোত বহুতে বিচাৰি আছিলে কাৰণ এতিয়া ভাদ মাহত নামঘৰলৈ পিন্ধি যাবৰ কাৰণেও খুব ভাল পাব ক্ৰীম কালাৰ বিচাৰি আছিলে কেঁচাপাত কটন খুব আৰামদায়ক এযোৰ কাপোৰ এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2600 টকাত এইকেইটা আছে চাইড পাৰি 2600 ৰুপিজ আপোনালোকে ল'ব পাৰিব এখন আছে মেখেলা আৰু লগত থাকিব ব্লাউজ 2600 ৰুপিজ ল'ব পাৰিব তাৰপিছতে এতিয়া মই চেমিনুনি যোৰা এটা দেখাওঁ চেমিনুনি এইটো সাংঘাটিক ধুনীয়া যোৰা 3050 চব বৰফি বৰফি ডিজাইনৰ খুব ধুনীয়া যোৰা কালাৰটো একদম কলপাতৰ সেউজীয়া কালাৰটো
মাঝে মাঝে বৰফি থাকিব 3050 এইটা সাইড পাৰি ব্লাউজৰ লগত এটা পাই থাকিব এখনো যে মেখেলা 3050 3050 তাৰছে আনটা দেখাও সাই কালৰ এই কালৰটো এটা মান কমন আজকালি সাই কালৰ সবকে লাগে দেখালে সেনেক মেটেরিয়াল নহ ডিজাইনটো খুব ধুনিয়া সেমিনুনি 3050 ঠিক আছে 3050 আর এবলা ধেমাজিত বোয়া আছে এখনো সে মেখেলা সাইড পাই ব্লাউজ পিছে ইয়া দেখাও হেভি ডিজাইনও আপোনালোকৰ মিসিং সেট কাৰণ হেভি ডিজাইনৰ মিসিং সেট মই মোৰ নিয়ৰৰ বৰ্থডে ব্লগটো পিন্ধিছিলোঁ আপোনালোকে খুব পছন্দ কৰিছিলে তো হেভি ডিজাইনৰ মিসিং সেট আপোনালোকৰ কাৰণে লৈ আহিছো আৰু এইখিনিতে কওঁ আপোনালোকে নিয়ৰৰ বৰ্থডে ব্লগটো ইমান মৰম দিছে আমাক আৰু মই নিয়ৰৰ যিটো প্ৰবলেম আছে সেই কথাটো শেয়ার কৰিছিলোঁ বহুতে কমেন্ট কৰিছে তেওঁলোকৰ সন্তানৰ ক্ষেত্ৰত এনেকুৱা আছিল বা ভয় খাই আছিল মানে হকা এটা পাইছো বুলি কৈছে ভাল লাগিছে আৰু এটো কোনো চিন্তা কৰিবলগীয়া বিষয় নহয় মই ভিডিঅটোটো কৈছিলোঁ এতিয়াও কওঁ আপোনালোকে মাত্ৰ টাইম দিয়ক আৰু মোবাইলৰ ব্যৱহাৰটো কমালেই অটোমেটিকলি সকলো ঠিক হৈ যায় বা যি কি নহওক আপোনালোকৰ মৰমখিনি আৰু আশীৰ্বাদখিনিৰ কাৰণে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছো এজোৰা হৈ গ'ল মিছিং হেভি জোৰা मिसिंग और हेवी जुरा खूब सुंदर जुरा कलर तो रॉयल ब्लू एकदम मिसिंग पूरा हेवी असल तो पूरा हेवी है एकदम हेवी को थकिबो आपनलके लबो पारिबो ए जुरा तो आपनलके लाभ करिबो 4000 टकात ए जुरा जो आपनलके लाभ करिबो 4000 रुपीज ए जुरा तो 4000 रुपीज आपनलके लाभ करिबो ठीक আছে আৰু এটো হৈ গলি আৰে ब्लाउज पीस 4000 रुपीज आपनलके लाभ करबो बहुत बेसी दुनिया एटा जुरा तार पिसे एटो एटा हेवी जुरा सब एबिला पार्टी वेयर माने पार्टी पिनिबो कने खूब दुनिया एटो रानी पिंक कलर आरो गुटे असल तो एनके हेवी कोइ करा आसे आरो एनके थाकिबो खूब दुनिया हाय आमार पर लइसले एगराकि बायदे ब्लैक कलर म फोटो तो शेयर कर दिसु बार आपनलक केने करे किसे जनाबसुन खूब भाल लागे पिनिले हे लुक तो आहे एबिला कपुर एकदम पार्टी वेयर और प्योर पद्मिनी बुआ धेमाजी बुआ और प्राइस 4000 ब्लाउज बहुत धुनिया अपने जिस लोब गम पा और एकदम मेसिन गारंटी आज एक ना प्रथम भिडिओ एक शेष पर्या पाल और आपल मैं देखा गई आस बगा कपड़ मैं कि कम रेगुलर आमार अर्डार थके बगा कपड़े सबतक बेसि और बगा कपड़े सकोए भिडिओ विचार कारण जान भादमा নামঘৰ সকলোকে সকলো প্ৰায়বিলাক মানুহে নামঘৰ লৈ যায় আৰু মানে এজোপকা কাপোৰ লাগে আৰু সকলোৱে দামী কাপোৰ এজোৰ নিবিচাৰে অকমান লিমিটেড বাজেটত বিচাৰে গতিকে আজি আপোনালোকলৈ মই লিমিটেড বাজেটতে এজোৰ সুন্দৰ জোৰা লৈ আহিছো এইটো জোৰা আৰু মই পিন্ধি আছো খুব সুন্দৰ জোৰা কুজ জেনেকে দিওঁ एकदम पार्फेक्टलि तैनक बहे अको हिला हेरी ना मैं मैंने मैं कैसा गोटे मैं सब कपड़ पिंधि भल ना जीवन कपड़ कूच बहे कपड़ पिंधे भल पा गए कपड़ जो एकदम सुंदरको कूच बहे और मैं सम्पूर्ण रेडी टू वेयर कर दी दें सम्पूर्ण रेडी टू वेयर कर दी बहुत बेसि धुनिया एटा जोरा है बहुत बेसि धुनिया बगा कलर बगत आपल पा और गोटे गाटे हेवीको काम कर गोटे गाते हेवीको काम कर दहि बाटि दिया सम्पूर्ण रेडी टू वेयर करा आसे खाली यार मीना कलर तो है बेलेग बेलेग इने बेस कलर तो सब एक पिंक कलर मीना मैं पिंधा तो ग्रीन कलर है एक पिंक कलर मीना हम तक यार मेखला मैं देखा मेखला यू प्रथम सब एक ब्लाउज तो एकदम हेवी को बोर्डर आसे सो एक ब्लाउज तो और मैं मेखला देखा दून से मेखला और तलत धुनिया फल्स लगे ধুনিয়াকৈ কৰি দিয়া হৈছে আপোনালোকক ৰেডি টু ওয়ার মাথু কাপোৰ যা আপোনালোকে পিনিলে হ'ব আৰু এই কাপোৰ যা আপোনালোকে আমাৰ পৰা আজি ল'ব পাৰিব 790 ৰুপিজত 790 ৰুপিজৰ সম্পূৰ্ণ ৰেডি টু ওয়ার এটা জোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব খুবে বেছি ধুনিয়া পাৰিব আৰু একেবাৰে মই মুহাই দেখাই দিছো সফট হয় মেচিনত ধোক এজু কাপোৰৰ কথাও কওঁ মেচিনত ধোক আৰু মেচিনত ধুই আপোনালোকে কোনো ধৰণৰ ইষ্টি কৰিব দৰকাৰ নাই আপোনালোকে আকৌ নেক্সট ডে পিনি যাব পাৰিব ৰাফ ইউজ কৰিব পাৰিব আপোনালোকে নামঘৰ পিনি যাওক সভা সমিতি সকলোতে পিনি যাওক একদম পারফেক্ট একো নহয়
एक नोहवा एजोर कपड़ और एक बार कम प्राइज पा एजोर कपड़ रेडी टू वेयर कर दी रेडी टू वेयर करे अपने निजे जाने एजोर कपड़ सिलाते कि दाम पड़े गति के 790 रुपीजते एकदम रेडी टू वेयर कर कपड़ एजोर आपन लाभ कर बहुत बेसि धुनिया मैं पिंधा जोरा कपड़ विशेषको गुटे हेभिक घनक बुटा आज गुटे कपड़ घनक बुटा आज आसल तो हेभिक कर only 790 only and only 790 ekhon mekhela etu blouse tar pisote eta color kebatao ase etu so etu purple color etu bahut beshi thuniya purple color price ase only 790 apnaloke jikono ta color lo moi koisu apnaloko jikono ta color lobo paribo apnaloke base color tu jehetu white e hoy apnaloke jikono ta color lobo paribo aru mane bahut beshi dhuniya ta shining kori ase apnaloke pinhi khub bhal pabo aru bahute beshi bhal pabo pinhi soft hoy quality tu gotike cotton base goromot pinibo karone apnaloke ejor sundor kapur only 790 rupees sudrasna wardrobe pot aji labh kori ase ejor so ejor ronga color mina kara ase बहुत बेसि धुनिया और जीहेतु बुटा तो मिहिको दिया आसे आरो भाल लागिसे ओनली 790 आपनलके लाभ करि आसे जोबा भिडियोत म कन्ट्रास्ट देखाइसिलु तातु आमार बहुत कस्टमार लले बहुत दिबले थाकिए गल गटिके बेया नपाबो पुनर मय रिस्टक हले आपडेट दिम लाइभ जरियते हले आपडेट दिम गटिके आजि आपनलके जि हकले जोबार नेपाले हे हकले बुकिंग करबो पारिबो ए सुन्दर जोरातु बगा सुपर स्लेप कटन जोरा व्हाइट कलर सुपर स्लेप कटन जोरा प्राइस ओनली 790 दही पति मेखला सब सिलाई थोड़ा धुनिया को सिलाई थोड़ा और चादर एक ब्लाउज गति के सुंदर जोरा सहित आज भिडिओ शेष कर बहुत धुनिया जोरा अपना मैं आनिल आज और आशा करो अपना भिडिओ भल पाले जो तो भिडिओ जीगी बैदे आम गिवे पासी पाले सक्षम उनार शोरूम पाल शोरूम पर गिफ्ट तो संग्रह करे गति के किस मुहूर्त केमेरा बंदी कर रखा सौ बोलो नमस्कार आज बैदेगी चिनको एक्सुअल बैदे चिनको ना बैदे आम जी गिव एवे दिया तार उनार आ बैदे कबा दिनों पर मैं आम दुपा ना बैदे आ ना मैं दुपा ना सो आज फाइनली बैदेक आम फल उपहार तो दीस बैदे खुली चौक इतना के पासे जी आम देखा सोटे ना कैसे एन दी दू बैदे खुल सुदर्शना वार्डर पर आज अफलाइन लयने अनलाइन लय शोरूम खुली से खोलार ठीक एसप्ता मान पिछड़ा कि जिमान बारे सीमान बारे तमें तुमको तुम बुले कैसा तुमक लग नपा मैं आगदिना आँ न पिछदिना मैं के कहे बोले ये अलग आगे आगे बैदे ऊल्ग मोरे भाग्य बेहतर पा ना इतना डिपुत थके कर्मसूत्रे बैदे जोहटते आसले गए बैदे निजे जोहटर पर गिफ्ट तो लम गए गिफ्ट पाए बैदे गिफ्ट केिडिओ देखने भिडिओ देखा बैदे फ्री अफ कस्ट गिफ्ट पासे पाले सक्षम कारण बैदे खूब धुनिया को कमेन्ट करे और आम चेनेल तो सबसक्राइब करे गति के शेयर करके भिडिओ शेष करम्पिटार स्क्रीन लगे जो भिडिओ कौन हम उनार से तारगते आज भिडिओ शेष कर सीधा सीधी अपना आनीस कम्पिटार स्क्रीन ले प्रथम स्टार्ट बटन तो आन दिन दौरे आज स्टार्ट लम रेन्डम लि कने गिवे आज उनार हम सिया चाहे Uh,
জিতামণি বৰদলৈ এয়া আমি পাইছোঁ। আপোনাৰ পৰা মই তিনিযোৰ কাপোৰ লৈছোঁ, সঁচাকৈ বহুতেই ধুনীয়া কাপোৰ কেইযোৰ, নাইচ কালেকশ্যন এনেকৈ দিছে। তেখেতৰ নাম হৈছে জিতামণি বৰদলৈ, এয়া হৈছে আজিৰ আমাৰ উইনাৰ। গতিকে যদি আপোনালোকে আৰু এনেদৰে আমাৰ গিভএৱে উইনাৰ হ'ব বিচাৰে তেনেহ'লে আপোনালোকে মাত্ৰ কমেণ্ট কৰক, আপোনালোকৰ অভিজ্ঞতা কমেণ্ট কৰক, আৰু লগতে আপোনাৰ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক, আৰু ফ্ৰী অফ কষ্টত আপোনালোকে আমাৰ পৰা এযোৰ সুন্দৰ কাপোৰ পাব পাৰিব। আৰু জিতামণি বৰদলৈ বাইদেউ আপুনি আমাক হোৱাটছএপত কণ্টেক্ট কৰক, আৰু যদি আপুনি যোৰহাটৰ হয় বা যোৰহাটৰ আমাৰ শ্ব'ৰুমৰ পৰা ল'ব পাৰে তেনেহ'লে ফ্ৰী অফ কষ্টতে সম্পূৰ্ণ আপুনি কাপোৰযোৰ ল'ব পাৰিব, আৰু যদি যোৰহাটৰ নহয় তেন্তে আপুনি আমাক শ্বিপিং চাৰ্জটো পে'মেণ্ট কৰিব লাগিব 100 ৰুপিজ, আৰু আপোনাৰ হোম টাউনত আমি আপোনাৰ কাপোৰযোৰ পঠাই দিম। থেংক ইউ ছ' মাছ।